Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. Phupa, pehadeu. Phupa, pehadeu. Phupi, pehideu. Phupi, pehideu. Malal, দুখ বা বেজাৰ. Malal, দুখ বা বেজাৰ. Sardi, শীতলতা. Sardi, শীতলতা. Sawan, শাওণ মাহ. Sawan, শাওণ মাহ. Singar, সাজ সজ্জা. Singar, সাজ সজ্জা. Sikka, মোহৰ. Sikka, মোহৰ. Sirf, কেৱল বা মাত্ৰ. Sirf, কেৱল বা মাত্ৰ. Sikh, শিক্ষা বা উপদেশ. Sikh, শিক্ষা বা উপদেশ. কাৰবাৰ, উদ্যোগ বা ব্যৱসায়. কাৰবাৰ, উদ্যোগ বা ব্যৱসায়. আখ, চকু. আখ, চকু. আন্ধি, ধুমুহা. আন্ধি, ধুমুহা. আভি, এতিয়াই. আভি, এতিয়াই. অভিনৱ, সম্পূৰ্ণ নতুন বা অভূতপূৰ্ব. অভিনৱ, সম্পূৰ্ণ নতুন বা অভূতপূৰ্ব. জবান, কথা বা ভাষা. জবান, কথা বা ভাষা. জব, যেতিয়া. জব, যেতিয়া. দশা, অৱস্থা. দশা, অৱস্থা. দৰ্পণ, আইনা বা দাপোন. দৰ্পণ, আইনা বা দাপোন. মাত্ৰ, কেৱল বা মাথোন. মাত্ৰ, কেৱল বা মাথোন. সাগা, সহোদৰ. সাগা, সহোদৰ. সংহাৰ, নাশ বা ধ্বংস. সংহাৰ, নাশ বা ধ্বংস. সফল, কৃতকাৰ্য. সফল, কৃতকাৰ্য. সফৰ, যাত্ৰা বা ভ্ৰমণ. সফৰ, যাত্ৰা বা ভ্ৰমণ. সালাহ, পৰামৰ্শ. সালাহ, পৰামৰ্শ. সৱাৰী, বাহন বা আৰোহী. সৱাৰী, বাহন বা আৰোহী. সস্তা, সস্তা বা কম দামৰ. সস্তা, সস্তা বা কম দামৰ. সাফ, পৰিষ্কাৰ. সাফ, পৰিষ্কাৰ. সুৰাখ, ফুটা বা ছিদ্ৰ. সুৰাখ, ফুটা বা ছিদ্ৰ. নিন্দ, টোপনি বা নিদ্ৰা. নিন্দ, টোপনি বা নিদ্ৰা. হকুমত, শাসন বা আধিপত্য. হকুমত, শাসন বা আধিপত্য. আৰু এনেধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক.